नमस्कार सर। ओ वकील साहब बहुत कागज खी ठीक मते बनवा होइसे ने? হয় স্যার, আপুনি যেনেকৈ বনাব কৈছিল মই ঠিক তেনেকৈ বনাইছো। আপুনি যে ঘৰটো বিক্ৰী কৰিব ওলাইছে, প্ৰিয়াই আহি যদি গম পায় তাই খং নকৰিব জানো। কাগজখনো ঠিক তেনেকৈ বনোৱা হৈছে। ঘৰটো বিক্ৰী কৰাৰ পিছত ছমাহৰ ভিতৰত যদি তাই ঘূৰি আহে তেনেহলে আমি ঘৰটো ঘূৰাই পাম। আৰু এই ছমাহৰ ভিতৰত তেওঁলোকৰ যদি কিবা অসুবিধা হয় তেওঁলোকেও আমাক ঘৰটো ঘূৰাই দিব পাৰিব। আপুনি যি ভাল দেখে কৰক, মাজনীৰ অসুবিধা নহলে হ'ল। কাগজ কিনি দিয়ক। তেনেহলে স্যার মই আহো। ওকে থ্যাংক ইউ। তোমালোকে যে আহিলা, মালপত্রবোৰ অনা নাই? মালপত্রবোৰ পিছৰ গাড়ীত আহি আছে স্যার। স্যার, এয়া আমাৰ ৱাইফ পূজা আৰু এয়া আমাৰ বন্ধু সানি। এই ফাইলটো লোৱা, ইয়াত সকলোখিনি বস্তু আছে। মই তোমালোকৰ বাবেই ৰৈ আছিলোঁ, বাকীবিলাক ইতিমধ্যে ষ্টেচন পালেগৈয়ে। আৰু এইটো ঘৰৰ চাবিটো লোৱা, মই এতিয়াই গুৱাহাটীলৈ যাম। ঠিক আছে, মই আহোঁ। ঠিক আছে, হ'ব স্যার। স্যার আপনি আহি পালে। লাস্টর কাপড় খাইবর ভালদরে দেখিছে নে? দেখিছো স্যার। কিবা পাইছে নেকি? নাই স্যার, তেনেক একো পোৱা নাই। স্যার লাস্টর চকু দুটা চাকছো? চকু দুটা চাই এনেকুৱা লাগিছে ই যেন মৃত্যুর সময়ত কিবা ভয়ঙ্কর বস্তু দেখা পাইছে। আপুনি ঠিকে কৈছে স্যার। বাৰু তুমি এটা কাম কৰা, লাষ্টটো পষ্টমৰ্টেমৰ কাৰণে পঠাই দিয়া। আৰু এই ঘৰটোৰ মানুহবোৰ আছেনে নাই? আছে স্যার, আহক। স্যার, এওঁৱে এইটো ঘৰৰ মালিক। বাৰু আপুনি হত্যাকাণ্ডটোৰ বিষয়ে কিবা জানে নেকি? ছাৰ, এই হত্যাৰ বিষয়ে আমি একোৱেই নাজানো। ৱাট, এইটো কেনেকুৱা কথা? আপোনাৰ ঘৰৰ সন্মুখত এটা হত্যা হৈছে,
অথচ আপুনি একো নজনা বুলি কৈছে মোৰ কথা বিশ্বাস কৰক ছাৰ মৃত লৰাজন মোৰ বন্ধু সানি আছিল সানিয়ে আমাৰ লগত আমাৰ ঘৰৰ বস্তুবোৰ খজোৱা সহায় কৰিবলৈ আহিছে ৰাতিপুৱা মই সানিক ৰুমত নেদেখি বাহিৰলৈ ওলাই আহোঁ আৰু তেতিয়া মই তাৰ লাষ্টটো দেখা পাওঁ লাষ্টটো দেখা পোৱাৰ লগে লগে মই থানালৈ ফোন ঠিক আছে কিন্তু আপোনালোকে অকণমান কষ্ট কৰি থানালৈ আহিব আৰু তুমি এটা কাম কৰিবা ইহঁতৰ সকলোখিনিত হাতৰ চিংগাৰ পেণ্টটো ল'বা হ'ব ছাৰ আৰু আপুনি লাষ্টৰ গাৰ্জেণ্টক খবৰ দিছেনে হয় ছাৰ দিছোঁ আপুনি সিহঁতক থানালৈ লৈ আহিব আৰু এটা কথা এই কেছটো ছল্ভ নহোৱালৈকে আপোনালোকে কিন্তু এই কোৰ্টটো এৰি নাযাব ঠিক আছে ছাৰ বিজয় লাষ্টটো পোষ্টমর্টম করে মই নিজে আচরিত হয়েছি হত্যাকারী ইমান পরিকল্পিতভাবে হত্যা করেছে যে তার বাহিরে ভিতরে একই চিহ্ন কিন্তু এটা কথা হত্যাকারী হত্যাটো ডিঙি চুপি করেছে আর হত্যার সময় তার ভীষণ ভয় হয়েছে এইখন ল পোষ্টমর্টম দিব ঠিক আছে ডক্টর তেতিয়ালে মই আহোঁ Thank you.
কৰিছা তুমি ইয়া কেনে গৈ আহিলা সিটিৰে উঠি দৰজাৰে আহিছো কিন্তু তুমি গ'ল কৈছে দেখোন মোৰ নাম ৰিয়া কিন্তু তুমি ইয়া কিয় আহিছা তোমাৰ লগত দেখা কৰিবলৈ মোৰ ঘৰ ইয়াৰ পৰা অকণমান আঁতৰত মোৰ দেউতা আৰু অৰ্জুনদাই একেটা অফিচতে চাকৰি কৰে মই স্কুল গৰমৰ বন্ধ দিয়াৰ বাবে মামাৰ ঘৰলৈ গৈছিলোঁ যোৱাকালি আবেলি আহিছোঁ আজি অৰ্জুনদাই অফিচলৈ যাওঁতে তুমি অকলে থকাৰ বাবে মোক তোমাৰ লগত থাকিবলৈ কৈছিল সেইবাবে মই আহিছোঁ কিন্তু তুমি মোক দেখি ইমান ভয় খাইছিলা কিয় মোৰ এনেকুৱা অনুভৱ হৈছিল যেন এই ৰুমটোত কোনোবা আছিল কিন্তু ওপৰলৈ আহি দেখোঁ কোনো নাই বাৰু ৰিয়া তুমিতো ইয়াতে থাকা ইয়াৰ মানুহবোৰে যে কয় এই ঘৰটোত ভূত আছে কথাটো সঁচানে বহুতে কয় কিন্তু আজিলৈকে কোনেও চকুৰে দেখা পোৱা শুনা নাই অৱশ্যে প্ৰিয়া বাইদেউ যোৱাৰ পৰা ময়ো ইয়ালৈ অহা নাছিলো প্ৰিয়া প্ৰিয়া কোন প্ৰিয়া বাইদেউ এই ঘৰটোৰ মালিক ডিজাইন কৰাৰ একমাত্ৰ ছোৱালী তাই এই ঘৰটো বৰ ভাল পাইছিল চহৰত ইমান ডাঙৰ ঘৰ থকাৰ পিছতো প্ৰিয়া বাইদেৱে এই ঘৰটোতেই আছিল সেইবাবে খুৰাই এই ঘৰটো বিক্ৰী কৰা নাছিল এতিয়া প্ৰিয়া কত আছে এতিয়া প্ৰিয়া বাইদেউ কত আছে কোনেও নাজানে মানে ডিজাইন খুৰাই খুৰাৰ বন্ধুৰ ল'ৰা এজনৰ লগত প্ৰিয়া বাইদেউৰ বিয়া ঠিক কৰিছিল কিন্তু প্ৰিয়া বাইদেৱে আন ল'ৰা এজনক ভাল পাইছিল খুৰাই বিয়াত মত নিদিয়াত প্ৰিয়া বাইদেৱে আজি কেইমাহমান আগতে সেই ল'ৰাজনৰ লগত পলাই যায় আৰু তেতিয়াৰে পৰা সিহঁত কত আছে কোনেও নাজানে তুমি আহিলা ভালেই হ'ল ব'লা তললৈ যাওঁ Thank you.
স্যার কেস তো একই হে আগর কেস তো জি সেম কেস স্যার তুমি ঠিকই কইছ স্যার মুখখন দেখিলে এনেকুয়া লাগিছে মরার সময়ত ই নিশ্চয় ভয়ানক বস্তু কিবা দেখিছে তোমালোকে অসরে বাজারে ঠাইখিনি ভালকৈ চাইছানে অ স্যার চাইছো কিবা পাইছা নেকি নাই স্যার তেনেকুৱা একো পোৱা নাই কেইটামান মানে ভৰিৰ খোজ পাইছো তোমালোকে এটা কাম কৰা লাষ্টটো পষ্টমৰ্টমৰ কাৰণে পঠাই দিয়া আৰু তুমি এটা কাম কৰিবা পষ্টমৰ্টম ৰিপৰ্টটো লৈ সোনকালে থানাত আহা মই থানাত গৈ আছোঁ হ'ব ছাৰ আপুনি যাওক আমি গৈ আছোঁ ডক্টৰ ছাৰে পষ্টমৰ্টম ৰিপৰ্টটো দিব খুজিছে ডক্টর এই হত্যাটো কিবা প্রমাণ পাওয়া গৈছে না নাই এই হত্যাটো আগর হত্যাটো দৰি কৰা হৈছে যাৰ ফলত হত্যাকাৰীয়ে কোনো প্রমাণই ৰখা নাই হেল্ল' প্রশ্নটো লিখক ঠিক আছে ডক্টর আহো আছে তুমি এটা কাম কৰিবা এই চিঠিখন তোমাৰ স্কুলৰ দিলীপ ছাৰৰ ভনীৰ মিনাৰ হাতত দিবা তাৰ মোৰ কলেজীয়া বান্ধৱী তাৰ লগতে আলোচনা কৰি কিবা এটা উপায় উলিয়াব লাগিব ঠিক আছে নবৌ মই আহোঁ খালি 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 একেবারে খাই দিল তোমালোকে মোক খুড়া নকবা দাদা বলে কবা কোয়া এটা তোমালোকের কি হয়েছে তহতে যদি মোক দাদা বলে ক সাধু কথা নহয় আজি এটা গান শুনাম বলা তেন্তে
পূজা ঈদ আমারে পূজা ঈদ আমারে আহে বছরে বছরে আহে বছরে বছরে বুয়া পিন্ধা যোগাও তেমুর বুয়া পিন্ধা যোগাও তেমুর কলিজা ফাতে ভিতরে ঈদ পূজা আমারে আহে বছরে বছরে বুয়া পিন্ধা যোগাও তেমুর কলিজা ফাতে ভিতরে ঈদ পূজা আমারে গাঁয়ে গাঁয়ে মিটিং পাতি কমিটি গঠন করে কমিটি গঠন করে কার লড়াই কাম ন করে করি দিয়ে লেবারে করি দিয়ে লেবারে ট্রেন কটাই পয়সা মারে সেক্রেটারি পূজারে ঈদ পূজায় আমারে বস্তুর দাম বাড়ে ঈদ পূজার আগতে অভিযোগ নাই কারো ব্যস্ত নিজক লয়ে ধূপ কই ফটা বেলুন কুড়ি টাকা কয় বাপ রে ঈদ পূজায় আমারে কোরআন গীতার শ্লোক আজি মাইক নহলে নচলে শেষর ফালে হিন্দি গীত যায় মাইকর দখলে বহুতে মদ ভাং খায় স্বর্গ সুখ রাখা দে ঈদ পূজা আমারে গা মুর গরম হয় পূজার বজার করোতে কাপুরর দোকানিয়ে রাম তাঙ্গন মারে ঈদ পূজায় আমারে গোয়া পিন্ধা যোগাও তেমুর কলিজা ফাতে ভিতরে পূজা ঈদ আমারে পূজা ঈদ আমারে পূজা ঈদ আমারে পূজা ঈদ আমারে আহে বছরে বছরে আহে বছরে বছরে বুয়া পিন্ধা যোগাও তেমুর বুয়া পিন্ধা যোগাও তেমুর কলিজা ফাতে ভিতরে ঈদ পূজা আমারে আহে বছরে বছরে বুয়া পিন্ধা যোগাও তেমুর কলিজা ফাতে ভিতরে পূজা ঈদ আমারে পূজা ঈদ আমারে আহে বছরে বছরে আহে বছরে বছরে পূজা ঈদ আমারে পূজা ঈদ আমারে আহে বছরে বছরে আহে বছরে বছরে পূজা ঈদ আমারে পূজা ঈদ আমারে আহে বছরে বছরে আহে বছরে বছরে অর্জুন মই এই ঘরটোত নেথাকো ইয়াত ভূত আছে পূজা এই ঘরটোত তোমার লগতে আমিও আছো আমি তো কেতিয়া ভূত দেখা নাই আর এই ঘরটো লওঁতে মই জমা টকা সকলোখিনি শেষ আছে আর নতুন ঘর লবলৈ মোৰ তাত টকা নাই ¶¶
পূজা তই মোক ইমান ইমার্জেন্সিত মাতি পঠালি যে কথাটোৱে তেনেকুৱা আমিনা তই মোক এটা উপকাৰ কৰি দিব লাগে উপকাৰ অ মিনা মই এটা ডাঙৰ বিপদৰ সন্মুখীন হৈছোঁ আৰু সেই বিপদটোৰ পৰা ৰক্ষা পাবলৈ তই মোক সহায় কৰিব লাগে তই খুলি কচোন তোৰ কি হৈছে মই একোৱে বুজি পোৱা নাই মিনা তহঁতো সকলো জানাই অৰ্জুনৰ মাকৰ লগত কাজিয়া কৰি আমি এই ঘৰটোলৈ আহোঁ আৰু এই ঘৰটোলৈ অহাৰ পিছৰে পৰা মোৰ এনেকুৱা এটা অনুভৱ হয় যেন এই ঘৰটোত আমাৰ বাহিৰেও আৰু আৰু আন কোনোবা আছে এটা অজান শক্তিয়ে সদায় মোক ভয় খুৱাই থাকে পূজা মই তোক বহুদিনৰ পৰা এটা কথা ক'ব বিচাৰিছিলোঁ মই ইয়াৰ কাষৰ মানুহবোৰৰ পৰা শুনিছোঁ এই ঘৰটোত হেনো ভূত আছে কিজানি এই কথাটো সত্য হ'ব পাৰে তই অৰ্জুনক কৈ এই ঘৰটো এৰি দে মই এই কথাটো অৰ্জুনক কৈছোঁ কিন্তু সি ভূত প্ৰেত এইবোৰ একো বিশ্বাস নকৰে এই ঘৰটো লওঁতে বহুত টকা খৰচ হৈছে তাৰ লগত আৰু টকা নাই মিনা মই ভাবোঁ ছানীৰ হত্যা কোনো মানুহে কৰা নাই এই ভূতে কৰিছে তই ঠিকেই কৈছ মিনা তয়ে মোক এই বিপদৰ পৰা ৰক্ষা কৰাৰ কিবা এটা উপায় দে ঠিক আছে পূজা মই এজন সাধু বাবাক চিনি পাওঁ কাইলৈ আমি দুয়ো তাৰ ওচৰলৈ যাওঁ সি নিশ্চয় কিবা এটা উপায় দিব ঠিক আছে অহাকালি আমি দুয়োটালৈ যাওঁ ঠিক আছে মিনা অৰ্জুনৰ অফিচলৈ গৈছে মই ৰেডি তুমি আহা ছোৱালী দুজনী আমাৰ ইয়ালৈ অহা যেন পাওঁ বহুদিন হ'ল কামাই কাজ নহ'ল ইহঁতক আজি ফচাই দি কথা নক'ব বাবাই কথা পাতি আছে বাবাৰ হাতত দেখোন ফোন চোন একো নাই তেওঁ কেনেকুৱা আৰু কাৰ লগত কথা পাতি আছে এইটোৱেইটো বাবাৰ চমৎকাৰ বাবাৰ ব্ৰেইনত ইণ্টাৰনেট লগোৱা আছে বাবাই এতিয়া বাবাৰ পহলীয়া ভূতবিলাকৰ লগত কথা পাতি আছে আপোনালোকে চুপ থাকক তোমালোকৰ বাবে মই কি কৰিব বাবা এই মোৰ বান্ধৱী পূজা বাবা পূজাহঁত আগতে বেলেগ ঘৰত আছিল আজি কেইদিনমান আগৰে পৰা পূজাহঁতে আমাৰ ইয়াৰে প্ৰিয়া ভৱনটো কিনি লওক কিন্তু এই ঘৰটোত অহাৰে পৰা পূজাৰ এনেকুৱা অনুভৱ হয় যেন কোনো এক অদৃশ্য শক্তিয়ে তাক নিজৰ ফালে টানে হয় বাবা মই অনুভৱ কৰিছো সেই ঘৰটোত আমাৰ বাহিৰৰ যেন আৰু আন কোনোবা আছে
মা তোমার ঘরটো মই চাই আহি হসা কই তোমার ঘর ভূত আছে আৰু এই ভূতটো বৰ শক্তিশালী মোৰ লগত থকা ভূত বিলাকে তাক খেদাব পাৰিব কিন্তু মা অলপ খৰচা হব মোৰ এই পোহনীয়া ভূত বিলাকক পঠালে চিকেন আৰু মদৰ বোতল দিবই লাগিব নহলে ইহঁতে আন ভূতৰ লগত মারপিট করিব না যায় মা ইখিনি খরচ তোমালোকেই করিব লাগিব মা বাবা আপনি টকার বাবে চিন্তা নকৰিব এই 500 টকা লোক আৰু যিমান টকা লাগে মই আপোনাক দিম মাথো আপুনি ফুটটুক তারপর খেদি পঠিয়াও হব মা মই মোৰ ভূতবিলাকক খুৱাই দুৱাই লৈ গৈ আছো যোৱা মা আজিকালি যুগত কি ভূত চুত আছে নাকি বাবা আহক ভিতরলৈ মই যিটো কামৰ কাৰণে আহিছো সেইটো কাম আগত কৰি লম তোমালোকে ভিতৰত যোৱা আর গই এক কাপ মোর কারণে স্পেশাল চা বনোয়া আর মই নকুয়ালোকে তোমালোকে বাহিরত লাইন আহিবা ওই